খনি গুদম গড়মূৰ শাখা সত্ৰৰ পৰা এটা পৰিয়ালক নিৰ্বাসত। মঙলবাৰে শ্ৰী শ্ৰী গড়মূৰ শাখা সত্ৰৰ চৌহদত অবৈধ সুৰা বিক্ৰী কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতিৰ। সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে আজি শ্ৰী শ্ৰী গড়মূৰ শাখা সত্ৰত উপস্থিত হয় সত্ৰাধিকাৰগৰাকী। জানিব পৰা মতে পৰিয়ালটোক নিৰ্বাসন দিয়া সিদ্ধান্ত মাজুলীস্থিত গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পৰমানন্দ দেৱ গোস্বামীৰ। পুৰণি গুদামস্থিত গড়মূৰ শাখা সত্ৰত উপস্থিত হৈ ৰাইজৰ সৰ্বসন্মতিক্ৰমে সত্ৰাধিকাৰগৰাকীয়ে গ্ৰহণ কৰিলে এই চূড়ান্ত সিদ্ধান্ত। অভিযোগ মতে পৰিয়ালটোৱে দীৰ্ঘদিন ধৰি সত্ৰৰ ভূমিত বসবাস কৰি গোপনে চলাই আহিছিল অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। পূৰ্বে পৰিয়ালটোক তিনিবাৰকৈ ক্ষমা প্ৰদান কৰাৰ পাছতো মঙলবাৰে পুনৰ অবৈধ সুৰাসহ সত্ৰৰ ভূমিতে হাতে লোটে ধৰিছিল স্থানীয় মহিলাসকলে। জানিব পৰা মতে পৰিয়ালটোক সত্ৰভূমি ত্যাগ কৰি বিকল্প স্থান বাছি ল'বলৈ 10 দিনৰ ভিতৰত সময়সীমা বান্ধি দিয়ে সত্ৰাধিকাৰগৰাকীয়ে। যে নেকি তিনিবাৰকৈ এনে এটা ঘটনা সংঘটিত হৈ আহি আছে, গতিকে এই তিনিবাৰকৈ আমি তেওঁলোকক মাপুৰি দিয়া হৈছে। যে নেকি সত্ৰীয়া পৰিৱেশ, আৰু এই সত্ৰীয়া পৰিৱেশত যাতে কোনো ধৰণৰ তেনেকুৱা কোনো অনৈতিক কাৰ্য পৰিণত নহয় তাৰ বাবে আমি আমাক জনাইছিল, আৰু তেওঁলোকেও আমাক লিখিতভাৱে আমাক জনোৱা হৈছিল যে আমি অনাগত দিনত এনে ভুল নকৰোঁ। আৰু আমাৰ যিহেতুকে পৰিয়ালটোৱে এটা সমস্যা আছে, পৰিয়ালটো চলিব লাগিব, গতিকে আমাক এটা ব্যৱস্থা গ্ৰহণ কৰি দিয়ক। আমি তেওঁলোকক সেই বিনিময়ত আমি অকণমান জেগাত তেওঁলোকৰ পৰিয়ালটো চলিবৰ বাবে আমি এখন দোকানৰো ব্যৱস্থা কৰি দিয়া হৈছিল, আৰু সেই দোকানখন ব্যৱস্থা কৰি দিয়াৰ পাছতো তেওঁলোকে কিছুমান বেলেগ সুৰাজাতীয় কিছু দ্ৰব্য সত্ৰৰ ভিতৰত তেওঁলোকে বিক্ৰী কৰি আছে, আৰু ৰাইজে সেয়া ধৰিছে। ধৰাৰ পাছত আমাক খবৰ দিয়ে, আমি সেই খবৰৰ ভিত্তিত আমি ইয়াৰ যোনসমূহ সমিতি আছে সেই সমিতিক আমি জনোৱা হৈছে, আৰু সমিতিও তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু সমিতিও আগতেও বহুতবাৰ তেওঁলোকক এই বিষয়ৰ ওপৰত তেওঁলোকে জনাইছিলে, কিন্তু তেওঁলোকে কোনো কাণসাৰ নকৰিলে, আৰু তাৰ বিনিময়ত আমি আজি নিজে আহি ইয়াত উপস্থিত হৈ এটা সিদ্ধান্তত উপনীত হ'লোঁ। আৰু যিহে নেকি তেওঁলোকে সত্ৰৰ ভিতৰত এনে কিছু কাৰ্যত লিপ্ত হৈ আছে, গতিকে আমি তেওঁলোকক এই সত্ৰৰ পৰা আমি সত্ৰৰ ভূমিৰ পৰা আমি উচ্ছেদ কৰা হৈছে। তেওঁলোকক কিবা সময় তেওঁলোকক আমি 10 দিন দিয়া হৈছে, আৰু জিলা প্ৰশাসনক আমি ইয়াৰ প্ৰতিনিধি প্ৰেৰণ কৰা হ'ল। নামকেইটা আমাৰ দিলীপ দাস তেনেকৈ আছে, নামকেইটা মোৰ ইমান স্পষ্টভাৱে মনত নাই। চামগুৰিৰ পৰা নৱজ্যোতি বৰুৱাৰ প্ৰতিবেদন, এনি ভাৰত 24। নিবিড়, কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছ। তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ, কামৰূপ মহানগৰ, অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।